কলিয়াবৰৰ এজন দৰিদ্ৰ যুৱকৰ করুণ কাহিনী। তেওঁ এজনী কণমানিৰ উজ্জ্বল ভৱিষ্যত কামনাৰে নামি পৰিছে জীৱন যুঁজত। হয়, আমি কব বিচাৰিছো কলিয়াবৰ সমষ্টিৰ কুঠৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত ইটাভাটা গাঁৱৰ ৰাজুভূমিজৰ কথা। নিয়তিয়াই লৈ গল ঘৰৰ সকলোকে, নিজৰ বুলিবলৈ মাথো ৰৈ গল এজনী কণমানী। তেখেতৰ দুখৰ বুজ লবলৈ বহু স্থানীয় নেতা আহে আৰু যায়, কিন্তু সকলো থাকি যায় কেৱল প্ৰতিশ্ৰুতিৰ পাতনিত। চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত ৰাজুভূমিজ। নিয়মতো চৰকাৰে দিব লাগে কিবা এটা, আজিলৈকে লেট্ৰিনো একটা নাই, ঘৰো একটা নাই, ন পানীৰো সুবিধা নাই, মানে একোৱে সা সুবিধা মানে দিয়া নাই আৰু। ৱাৰ্ড মেম্বাৰ আহি চাইছে, দেখিছে, কিন্তু হ'লেও একোৱাৰে সুবিধা দিয়া নাই আৰু। দিম বুলি কোৱা হৈছে, কিন্তু আজিলৈকে পোৱা নাই। আজিলৈ চৰকাৰী অনুদানৰ নামত ফুটা কৰি এটাও পোৱা নাই। পঞ্চায়তৰ প্ৰতিনিধিৰ লগত বহুবাৰ যোগাযোগ কৰিও আজিকো প্ৰতি নাপালে এটা চৰকাৰী আৱাস যোজনাৰ ঘৰ বা এটা শৌচালয়, যাৰ বাবে এই ভঙা পজাতে এজনী কণমানিৰ লগত পাৰ কৰিব লগা হৈছে দিন ৰাতি।